নমস্কাৰ, আপোনালোকে এই ভিডিঅ'ত দেখা পাব কণীৰ পৰা পোৱালি কেনেকৈ ওলায়, মানে প্ৰথম এই পৃথিৱীখন কেনেকৈ দেখা পায়। আৰু কিনো ক'ম, এইটো মোৰ এটা সৰু ইনকিউবেটৰ মেচিন আছিলে, মানে মই প্ৰথম পৰীক্ষা কৰিছিলোঁ আৰু নিজে এক্সপেৰিমেণ্ট কৰি চাইছিলোঁ, মানে ছাকচেছ হ'ব পাৰোঁ নে নোৱাৰোঁ। সৰুকৈ মই বাকী ভিডিঅ' আৰু বহুতখিনি ক্লিপ আছে, যিহেতুকে প্ৰথম মই মানে চিষ্টেমেটিক বস্তুবিলাক কৰিব পৰা নাই, তথাপিতো পিছত আহিব ভাল ভিডিঅ' বা চাৰ্কিটখন কেনেকৈ কি কৰি মানে ছেটিংছবিলাক কেনেকৈ মিলাব লাগে, টেম্পাৰেচাৰ কিমান লাগে, বা কিছুমান আনবক্সিং ভিডিঅ' আছে, এইবিলাকৰ ডিটেইলছবিলাক পিছৰ ভিডিঅ'ত ভালদৰে দিম। এতিয়া মানে লাইটটো জ্বলিছে, ইনকিউবেটৰ মেচিনো মানে টেম্পাৰেচাৰ কণ্ট্ৰলৰ কাৰণে যিটো লাইট ব্যৱহাৰ কৰিছিলোঁ মই, অট'মেটিক এইটো নুমাই যায়, এটা টেম্পাৰেচাৰ থাকে। এতিয়া পোৱালি ওলাব আৰু সি ওলাওঁ ওলাওঁ কৰি আছে, ওলাইছে। এনেকুৱা ক্লিপ আৰু আছে বতা চৰাইৰ পৰা পোৱালি কেনেকৈ ওলায়, সেইটো অলপ অকণমান দীঘল ক্লিপ। যদি এইটো ভিডিঅ' ভাল পায় সেইটো ক্লিপো আপলোড দিম, ভালদৰে যদি মানে কাট কুট কৰি পেলাই যদি মিলে ভিডিঅ'টো দিম পিছত। এইটো প্ৰথম পাৰ্ট ওৱান ছিষ্টেমত অকণমান চাই লওক, দ্বিতীয় পাৰ্টটো চাব খোজে যদি কমেণ্ট কৰি জনাব। আৰু বিভিন্ন ধৰণৰ ফাৰ্মিঙৰ ভিডিঅ'বিলাক পৰৱৰ্তী সময়ত চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থওঁ। ধন্যবাদ।